নমস্কাৰ বন্ধু বান্ধৱীসকল, নাৰায়ণ হেল্থ কেয়াৰ টিপছ আছামিজ চেনেললৈ স্বাগতম জনাইছোঁ। আজি আলোচনাৰ বিষয় হ'ল মহিলাৰ মাহেকীয়া সমস্যা। প্ৰথমে আপোনালোকলৈ অনুৰোধ, যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু কমেণ্টো কৰিব। মাহেকীয়া সমস্যাৰ লক্ষণসমূহ হ'ল তলপেট বিষ হোৱা, কঁকাল বিষ হোৱা, মাথা বিষ হোৱা, চকু দৃষ্টিশক্তি কমা, বমি বমি ভাৱ হোৱা। এই বেমাৰ ভাল হোৱা ঘৰুৱা উপায় হ'ল পুঠি মাছ 5টা পুৰি ল'ব, পানী 1 কাপ লৈ মাছকেইটা পিটিকি পিটিকি চেপি পানীখিনি ৰাতিপুৱা খালী পেটত খাবলৈ দিব। এনেকৈ খালে এই বেমাৰৰ পৰা উপক্ৰম পাব পাৰি। এই ঔষধটো মাহেকীয়া প্ৰথম দিনৰ পৰা 3 দিনৰ ভিতৰত খাব লাগে। বাচি খোৱাবিলাক হ'ল জ্বলা টেঙা নাখাব। আৰু এটা হৈছে কোলা তুলসী 7টা আগ ল'ব, লং 5টা ল'ব, তামোল গছৰ পূবফালে থকা 3টা শিপা আনি ল'ব, সেইকেইটা এআঙলকৈ কাটি ল'ব, গোটেইকেইটা মিহলি কৰি পিচি ৰস উলিয়াই 3 দিন খাব লাগিব। এইটো আগৰ ধৰণে মাহেকীয়া হোৱাৰ প্ৰথম দিনাৰ পৰা 3 দিনলৈকে খাব লাগে। আৰু এটা হৈছে ধনিয়া গুটি 1 চামুচ ল'ব, 2 গিলাচ পানী ল'ব, উতলাই ঠাণ্ডা কৰি চাকি ৰাতিপুৱা খালী পেটত খাবলৈ দিব। এইটো আগৰ নিচিনাকৈ মাহেকীয়া প্ৰথম দিনৰ পৰা 3 দিনৰ ভিতৰত খাব লাগিব। আৰু এটা হৈছে পিপল গছৰ পাতৰ ৰস 5 চামুচকৈ প্ৰতিদিনে ৰাতিপুৱা খালে এই বেমাৰৰ পৰা উপক্ৰম পাব পাৰি। এইটো মাহেকীয়াৰ প্ৰথম দিনৰ পৰা 3 দিনৰ ভিতৰত খাব লাগে। ইয়াৰ উপৰিও ব্যায়াম কৰিও এই বেমাৰৰ পৰা উপক্ৰম পাব পাৰি। ব্যায়ামটো হৈছে অনুলম বিলম। ধন্যবাদ।